নমস্কাৰ মোৰ ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা একেবাৰে সহজ পদ্ধতিৰে কণ বিলাহী কেনেকৈ আচাৰ বনায় তাকে আপোনালোকক দেখাবলৈ বুলি লৈছোঁ। কাৰণ এতিয়াতো ঘৰে ঘৰে বহুত কণ বিলাহী লাগি আছে আৰু কণ বিলাহীটো ওলাই আৰু শেষ হৈ যায়। সেইকাৰণে ভাবিছোঁ ইমানখিনি কণ বিলাহী খায়ো শেষ কৰিব নোৱাৰি, গতিকে আচাৰ বনাওঁ বুলি এয়া মই ভালকৈ ধুনীয়াকৈ ধুই আনিছোঁ। দেখিছে ইমান ধুনীয়া ধুনীয়া কণ বিলাহী চাওকচোন। আৰু এয়া বলক আচাৰ বনাওঁ। আৰু কেনেকৈ বনাওঁ কি হয় সকলোখিনি দেখাই থাকিম। ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। নতুন কোনোবা সদস্য চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া মই এইটো ভালকৈ ধুই মেলি আনিলোঁ, পানীটো অলপ টুকি ল'লোঁ আৰু এইখিনি মই ইয়াত এটা বাউলত থৈ ধুনীয়াকৈ ইয়াত মই নিমখ দি দিছোঁ। এয়া দেখিছে নিমখ দি মই পূৰা এনেকৈ লৰাই দিছোঁ। আৰু আজি ৰাতিটো মই ধুনীয়াকৈ এইখিনি থৈ দিম, নিমখতে ৰাখি থ'ম আৰু কাইলৈ ৰাতিপুৱা ৰ'দত এইখিনি অকণমান ৰ'দ দি লেৰেলাই ল'ম। গতিকে এনেকৈ নিমখ অলপ সৰহকৈ দি এয়া এনেকৈ ৰাখি থৈছোঁ। প্ৰচেছ দেখাই আছোঁ বলক। আৰু এনেকৈ মই আজি ৰাতি এয়া এটা ৰ'দত দিয়াৰ পাছত মোৰ বিলাহীখিনি এনেকুৱা হৈ গ'ল। যিহেতু একদম ৰ'দ বেছি কাঢ়া ৰ'দত দিয়া নাই, জাষ্ট ৰ'দটোত দিছোঁ নিমখখিনি লাগিবৰ কাৰণে ধুনীয়াকৈ। এয়া দেখিছে খুব ধুনীয়া হৈছে, একদম অকণমান অকণমান কোমল কোমল হৈ উঠিছে এয়া। আৰু লগতে মই বিহ জলকীয়া কাটি থৈছোঁ। যিহেতু একেবাৰে সহজ পদ্ধতি, একো মছলা নিদিয়াকৈ বনাম। তো ব'লকচোন সেইখিনি এতিয়া মই কেনেকৈ বৈয়ামত ভৰাওঁ আৰু ইয়াত কি কি দিওঁ সকলোখিনি দেখাই দিম ব'লক। নহ'লে এখন কেৰাহী গৰম কৰি থৈছোঁ আৰু ইয়াত মই মিঠাতেল দিছোঁ। অকণমান মিঠাতেল বিলাহীখিনি চাই তাৰ জোখত দিছোঁ, অকণমান সৰহকৈ দি দিছোঁ। এয়া দেখিছে। আৰু এইখিনি খুব ধুনীয়াকৈ গৰম হ'বলৈ বুলি দিম আৰু অকণমান ভালকৈ গৰম হৈ আকৌ ঠাণ্ডা হ'বলৈ বুলি দিম। মিঠাতেল মই ইমানখিনিয়ে দিছোঁ আৰু এতিয়া এইখিনি পূৰা ধুনীয়াকৈ গেছৰ ফ্লেমটো মই বঢ়াই থৈছোঁ আৰু এইখিনি ভালকৈ উতলিবলৈ দিম আৰু মানে গৰম হ'বলৈ দিম আৰু লগতে উতলাৰ পিছত ঠাণ্ডা হ'বলৈ দিম। এয়া দেখিছে এইখন কেৰাহী মই তেল গৰম কৰোঁতে দেখাইছিলোঁ, এতিয়া অকণমান ঠাণ্ডা হৈছে, একেবাৰে কমপ্লিট ঠাণ্ডা হোৱা নাই, অকণমান কুহুমীয়া হৈ গৈছে, মানে হালকা গৰম হৈছে। আৰু এতিয়া মই ভোট জলকীয়া কাটি থৈছিলোঁ, কম পৰিমাণে দিছোঁ, আপোনালোকে যদি বিচাৰে সৰহকৈ দিব পাৰিব। এই তেলখিনিতে মই ভোট জলকীয়া দি দিছোঁ প্ৰথম, তাৰপিছতে এই বিলাহীখিনি দেখিছেনে, একো মা মছলা নিদিয়াকৈ অকল প্লেন বিলাহী কণ বিলাহী এতিয়া মই আচাৰ থ'বলৈ বুলি লৈছোঁ। আৰু এই ঠাণ্ডা হোৱা তেলখিনি অলপ ঢালি দিছোঁ। যিহেতু নিমখ মই কালি দি মানে আগতীয়াকৈ দি থৈছিলোঁ, সেইকাৰণে এতিয়া দিয়া নাই। এয়া হালধিও দিয়া নাই, একো মা মছলা দিয়া নাই, অকল সুদা তেল আৰু জলকীয়া, কাৰণ মই কমকৈ দিছোঁ জলকীয়া, আপোনালোকে ইচ্ছা কৰিলে বেছিকৈও দি ল'ব পাৰিব। আৰু এয়া ধুনীয়াকৈ সানি লৈছোঁ তেলখিনি। একেবাৰে সহজ পদ্ধতি আৰু খাবলৈও খুব টেষ্ট হয়। এনে ভাতৰ লগত হওক বা ৰুটিৰ লগত হওক, যেনেকৈ যি লগত হ'লেও আপুনি বিলাহী খাই ভাল পোৱাসকলে বহুত ভাল পাব। আৰু এই ৰেচিপিটো মোৰ এগৰাকী খুৰীদৈয়ে শিকাইছিলে। তেওঁ যিহেতু খুব ধুনীয়াকৈ বনায় আৰু মই তেওঁলোকৰ ঘৰলৈ গ'লে বটল উঠাই লৈ আনো মানে। তাৰপিছত এইবাৰ মই শিকিলোঁ আৰু তেওঁ এনেকৈ বনাওঁ বুলি কৈছে, তো ময়ো খুব এনেকৈয়ে তেওঁ যেনেকৈ কৈছে তেনেকৈয়ে বনাইছোঁ। এতিয়া আপোনালোকেও এনেকৈ বনাব, সঁচাকৈ খাবলৈ খুব ভাল হয়। আৰু এইফালে মই চিচাৰৰ কণ্টেইনাৰ এটা লৈছোঁ আৰু এই চিচাৰ কণ্টেইনাৰটোত মই এতিয়া এনেকৈ ভৰাই থৈ দিম। যিহেতু বেলেগ কণ্টেইনাৰত থ'লে বেয়া হৈ যায়, চিচাৰ কণ্টেইনাৰত থ'লে ভাল হৈ থাকে, বহুত দিন খাব পৰা হয়। এনেকৈ ভৰাই দিছোঁ আৰু ইয়াত বিশেষ একো মা মছলা দিয়া নাই, একদম চিম্পুলভাৱে আপোনালোকে এনেকৈ ট্ৰাই কৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, কমেণ্ট কৰিব। আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া দেখিছেনে, মই এনেকৈ ভৰাই থৈ দিম, মাজে মাজে ৰ'দত দি থাকিম আৰু ভাতৰ লগত খাই থাকিম। তো আজি ব্লগটো মই ইমানতে সামৰণি মাৰিছোঁ। আজিলৈ আহিছোঁ, বাই বাই।